গুৱাহাটীৰ কৰোনা সংক্ৰমিতৰ সংখ্যা সংক্ৰমিত ৰিজনেল ডেন্টেল কলেজৰ চিকিৎসক ছাত্ৰী সংক্ৰমিত ছাত্ৰীগৰাকী হৈছে দীপা ডেকা জিএমচিএইচৰ স্ক্ৰিনিংৰ জড়িত আছিল চিকিৎসকগৰাকী আৰডিচি গাৰ্লছ হোষ্টেলত আছিল সংক্ৰমিত ছাত্ৰীগৰাকী আৰু আজি স্বাস্থ্য পৰীক্ষা কৰা হ'ব হোষ্টেলৰ সকলো আৱাসীৰে নিশাই চিকিৎসকগৰাকীৰ হোষ্টেল পৰিদৰ্শন কৰে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে আৰোগ্য লাভ কৰিছে গুৱাহাটীৰ প্ৰথমজন সংক্ৰমিত স্পেনিছ গাৰ্ডেনৰ মনীষ জিব্ৰেৱালে তাৰ বিপৰীতে কিন্তু দেখিবলৈ পোৱা গৈছে যে আন এগৰাকী বৰ্তমান ৰিজনেল ডেণ্টেল কলেজৰ চিকিৎসক ছাত্ৰী আক্ৰান্ত হৈছে সংক্ৰমিত ছাত্ৰীগৰাকী হৈছে অৰ্থাৎ চিকিৎসকগৰাকী হৈছে দীপা ডেকা জিএমচিএইচৰ স্ক্ৰিনিঙত জড়িত আছিল চিকিৎসকগৰাকী আৰডিচি গাৰ্লছ হোষ্টেলত আছিল সংক্ৰমিত চিকিৎসকগৰাকী আৰু বাকীসকল আৱাসীৰ হোষ্টেলৰ বাকী সকলো আৱাসীৰ আজি স্বাস্থ্য পৰীক্ষা কৰা হ'ব নিশা চিকিৎসকগৰাকীৰ হোষ্টেল পৰিদৰ্শন কৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে আৰোগ্য লাভ কৰিছে গুৱাহাটীৰ প্ৰথমজন সংক্ৰমিত স্পেনিছ গাৰ্ডেনৰ মনীষ জিব্ৰেৱালে আৰু পোনপটীয়াকৈ গৈছোঁ আমি জ্যেষ্ঠ সাংবাদিক ঋতিক কৌশিকৰ কাষলৈ অধিক তথ্যৰ বাবে ঋতিক আপোনাৰ কাষলৈ আহিছোঁ আৰু ইতিমধ্যে যিহেতু গুৱাহাটী মহানগৰীৰ বাবে এক ভয়ংকৰ খবৰ যে ছজনলৈ বৰ্তমান গুৱাহাটীত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে আৰু নতুনকৈ ৰিজনেল ডেণ্টেল কলেজৰ এক চিকিৎসক ছাত্ৰী আক্ৰান্ত হৈছে ঋতিক আপুনি উল্লেখ কৰিছে যে গুৱাহাটীত দুগৰাকীকৈ চিকিৎসককে ধৰি চাৰিজন আন চাৰিজন লোকো ইয়াত আক্ৰান্ত হৈছে আৰু তাৰপিছতে এটা সকলোৰে মাজত এটা সংশয় আহি পৰিছে ভয় সোমাই গৈছে যে পুনৰ বা আৰু ইয়াত বৃদ্ধি পাব নেকি ইতিমধ্যে যোৱাকালিও বহুত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় ছুপাৰিণ্টেণ্ডেণ্টকে ধৰি নজন চিকিৎসকক তেওঁলোকক কোৱাৰেণ্টাইন কৰা হৈছে তেওঁলোকৰ যি কৰোণাত পৰীক্ষা আছে সেই কৰোণা পৰীক্ষা কৰা হৈছে আৰু কালি নিশাৰ ভাগত যি ৰিজাল্ট আহিছিল টেষ্টত এগৰাকী চিকিৎসক পুনৰ পজিটিভ পোৱা গৈছে আৰু ইয়াত এটা গুৰুত্বপূৰ্ণ কথাটো হ'ল যে ৰশ্মিতা এই যি সময়ছোৱা এই সময়ছোৱাত বহুখিনি শিথিলতা দিছিল লকডাউনত কিন্তু তাৰ পিছতো বহুখিনি নীতি নিৰ্দেশনা আছিল কিন্তু এই ক্ষেত্ৰত দেখা গৈছে যেতিয়া গুৱাহাটীবাসীয়ে বহু লোকে সেই নীতি নিৰ্দেশনা তেওঁলোকে মানি চলা নাই অবাবত তেওঁলোকে ৰাজপথলৈ ওলাই আহিছে তেওঁলোকে বজাৰলৈ ওলাই আহিছে তেওঁলোকে যি সামাজিক ব্যৱধান ৰাখিব লাগে সেইটো নমনাকৈ তেওঁলোকে চলিছে যি মাস্ক পিন্ধাটো ৰাজ্য চৰকাৰৰ ফালৰ পৰা মেণ্ডেটৰী কৰা হৈছিল সেই মাস্ক নিপিন্ধাকৈ ওলাই আহিছে যাৰ কাৰণে এতিয়া এটা ভয়ংকৰ বিপদৰ আগজাননী বুলি আমি ক'ব পাৰোঁ যে কাৰণ ইতিমধ্যে চিকিৎসক ইয়াত সংক্ৰমিত হৈছে আন লোক ইয়াত সংক্ৰমিত হৈছে আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত যিসকল লোকে স্ক্ৰিনিঙত আছিল সেই স্ক্ৰিনিঙত থকা ডক্টৰসমূহক সকলোকে পৰীক্ষা কৰি থকা হৈছে আৰু আজি ইতিমধ্যে আপুনি উল্লেখো কৰিছে যে যিটো গাৰ্লছ হোষ্টেলত এই চিকিৎসক ছাত্ৰীগৰাকী আছিল তেওঁৰ গোটেই যি আৱাসীসকল আছে তেওঁলোকৰ পৰীক্ষা স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ব তেওঁলোকৰ কৰোণা টেষ্ট কৰোৱা হ'ব আৰু হয়তো এই ক্ষেত্ৰত আৰু চিকিৎসক বা স্বাস্থ্যকৰ্মীৰ পজিটিভ পোৱাৰ আশংকা কৰা হৈছে কাৰণ যিহেতু দুগৰাকীকৈ চিকিৎসক ইয়াত সংক্ৰমিত হৈছে আৰু সকলোকে আৰু প্ৰশাসন হওক বা সকলোৱে এটাই সকলোকে আবেদন কৰি আছে যে কোনেও অবাবত তেওঁলোকে ৰাজপথলৈ নাহিব ঘৰৰ পৰা ওলাই নাহিব যিমান পাৰে আপোনালোকে ছ'চিয়েল ডিষ্টেন্সিং মানি চলক মাস্ক পৰিধান কৰক আৰু তেওঁলোকে কিন্তু এই ক্ষেত্ৰত গুৱাহাটীৰ ৰাজপথসমূহত বিপৰীত দৃশ্য দেখিবলৈ পোৱা গৈছে পাঁচজনকৈ যি চিকিৎসক ঠিক কিছু সময় আমি আপোনাক ৰখাব লাগিব আমি পুনৰ যাওঁ আপোনাৰ কাষলৈ কিন্তু ইতিমধ্যে ঋতিকে জনাইছে অতি গুৰুত্বপূৰ্ণ খবৰ যে ডেণ্টেল কলেজৰ বাকীসকল যি হোষ্টেলৰ আৱাসী আছিল অৰ্থাৎ চিকিৎসক আছে তেওঁলোকক আজি স্বাস্থ্য পৰীক্ষা কৰা হ'ব সকলোৰে আৰু যিহেতু দেখিবলৈ পোৱা গৈছে যে অসমত বৰ্তমান 59লৈ বৃদ্ধি পাইছে আক্ৰান্ত হৈছে আৰু গুৱাহাটী মহানগৰীৰ কথা যদি আমি চাওঁ য'ত দুগৰাকী চিকিৎসক আৰু এগৰাকী স্বাস্থ্যকৰ্মী ইতিমধ্যে আক্ৰান্ত হৈছে আৰু যিটো অতিকৈ ভয়ংকৰ খবৰ যে বৰ্তমান জৰুৰীকালীন সেৱাত যিসকল জড়িত হৈ পৰিছে অৰ্থাৎ চিকিৎসক বা স্বাস্থ্যকৰ্মী সেইসকল এতিয়া আক্ৰান্ত হৈছে গতিকে কিমান সাৱধান হৈ থাকিব লাগিব জনসাধাৰণ বা সাধাৰণ জনতা য'ত চিকিৎসকে বৰ্তমান আক্ৰান্ত হৈছে গতিকে এই ক্ষেত্ৰত কিমান নিৰাপদ আপুনি সেয়া আপুনি নিজেই প্ৰশ্ন উত্থাপন কৰক গতিকে বাহিৰৰ যিখন বৰ্তমান যি পৃথিৱী য'ত বাহিৰত বৰ্তমান আক্ৰান্তৰ সংখ্যা বা সংক্ৰমণ সংখ্যা বৃদ্ধি পাইছে গতিকে বৰ্তমান নিজকে সুৰক্ষিত কৰি ৰখাৰ সময় আৰু ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সংবাদৰ জৰিয়তে কথা ঘোষণা কৰিছে সকলোকে কৰ জোৰে তেওঁ আহ্বান জনাইছে যে নিজকে সুৰক্ষিত কৰি ৰাখিবলৈ আৰু এই ক্ষেত্ৰত সকলো জনতাৰ তেওঁ সহযোগ বিচাৰিছে যাতে আমি যদি নিজকে সুৰক্ষিত কৰি ৰাখোঁ তেতিয়াহে আমি সহযোগ কৰা হ'ব স্বাস্থ্য বিভাগৰ বাবে সৈতে গতিকে এতিয়া দেখিবলৈ পোৱা গৈছে যে গুৱাহাটীত বৰ্তমান ছজনলৈ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে নতুনকৈ এগৰাকী ৰিজনেল ডেণ্টেল কলেজৰ চিকিৎসক দীপা ডেকা আক্ৰান্ত হৈছে আৰু আছে খবৰ এই সন্দৰ্ভত দি যাম আমি পোনপটীয়া সম্প্ৰচাৰলৈ যাম কিন্তু সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ